ঘৰলৈ যাওঁতে মায়ে মৰমতে ভীমকলে আহি দি পঠিয়াইছিলে। ভীমকল আখি আনিলোঁ যদিও ঘৰত ভীমকল খোৱা মানুহ কোনো নাই। ভীমকল আখি এনেই পকি আছিলে, ভাবিলোঁ আপোনালোকৰ বাবে এটা ধুনীয়া ৰেচিপি বনোৱা যাওঁ। সেইদিনা কেকৰ ৰেচিপি এটা দিছিলোঁ, আজি আপোনালোকলৈ অন্য এটা ৰেচিপি লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোক উপকৃত হ'ব। ৰেচিপিটোত লগা সামগ্ৰীসমূহৰ পৰিমাণবোৰ ইয়াতে লিখি দিয়া হৈছে। বহলমুখৰ পাত্ৰ এটা ল'ব আৰু তাতে চুজিখিনি ঢালি দিয়ক। তাৰপিছত অ'টছখিনি দিব, নিমখ দিব, বেকিং চ'ডা দিব, চেনি দিব, ইলাচি গুড়ি দিব, নাৰিকলৰ গুড়ি দিব আৰু অলপমান ময়দা দি মিশ্ৰণটো ভালদৰে মিহলাব। ভীমকল দুটাৰ বাকলি গুচাই বাঁহৰ চালনীৰে চালি গুটিখিনি আঁতৰাই পেলোৱা হৈছে। এতিয়া ভীমকলৰ পেষ্টখিনি মিশ্ৰণটোত ঢালি ভালদৰে মিহলাই দিব। এতিয়া ময়দা আৰু অলপমান যোগ কৰি আকৌ মিহলাব। এতিয়া গাখীৰ আধা কাপ ল'ব আৰু মিশ্ৰণটো ঢালি মিহলাই দিয়ক। এতিয়া গাখীৰ আধা কাপ মিশ্ৰণটো ঢালিব, তাৰপিছত ভালদৰে মিশ্ৰণটো মিহলাব। এতিয়া বাকী থকা গাখীৰখিনি মিশ্ৰণটোত মিহলাই ভালদৰে আকৌ এবাৰ ফেটি ল'ব। তাৰপিছত মিশ্ৰণটো প্ৰায় 15-20 মিনিট সময়ৰ বাবে ঢাকি ৰাখিব। 20 মিনিটৰ পিছত মিশ্ৰণটো আকৌ এবাৰ ফেটিব, যদি প্ৰয়োজন হয় তেনেহ'লে গাখীৰ অলপমান যোগ কৰিব পাৰে। পুটু মেকাৰ বা আপাম টাৱাখন কম জুইত গৰম হ'বলৈ দিব আৰু তাতে 3-4 টোপালমানকৈ ৰিফাইন তেল দি যাব। ভিডিঅ'টো দেখুওৱা হৈছে আৰু আপোনালোকে ভিডিঅ'টো ভালদৰে মন কৰিলে সকলোখিনি বুজি পাব। টাৱাখনত থকা তেলখিনি ইতিমধ্যে গৰম হৈছে আৰু তাতে এচামুচকৈ বনাই লোৱা মিশ্ৰণ দি যাব। এই টাৱাখনক পুডু মেকাৰ, পনীৰম টাৱা বা আপাম টাৱা বুলি কোৱা হয়। চাউথ ইণ্ডিয়াৰ ডিছ কিছুমানত এই টাৱাখন ব্যৱহাৰ কৰা হয়। আপোনালোকে অনলাইনত কিনি ল'ব পাৰে, নহ'লে বাচন বৰ্তন কিনা দোকানত বিচাৰিলে পোৱা যায়। মিশ্ৰণখিনি দিয়াৰ পিছত জুই কম কৰি ঢাকোনখন লগাই প্ৰায় 2 মিনিট সময়ৰ বাবে পিঠাখিনি সিজিবলৈ দিব। 2 মিনিট হৈ গৈছে, এতিয়া ঢাকোনখন খুলিব আৰু পিঠাখিনি ভিডিঅ'টোত দেখুওৱাৰ দৰে চামুচেৰে লুটিয়াই দিব। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো যদি টিপি দিয়ে তেনেহ'লে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে লগে লগে পাই যাব। পিঠাখিনি লুটিয়াওঁতে সাৱধান হ'ব, নহ'লে কি হ'ব পাৰে এয়া দেখিছে। এতিয়া পিঠাখিনিৰ ওপৰত 2-3 টোপালমানকৈ ৰিফাইন তেল দি যাব। তাৰপিছত ঢাকোনখন লগাই কম জুইত 2 মিনিট সময়ৰ বাবে পিঠাখিনি আকৌ সিজিবলৈ দিব। 4 মিনিট হৈ গৈছে আৰু পিঠাখিনি লুটিয়াওঁতে দেখা গৈছে 2টা ছাইডে ধুনীয়াকৈ ৰঙচুৱা হৈ পৰিছে। এতিয়া পিঠাখিনি প্লেট এখনৰ ওপৰত উলিয়াই থ'ব। পিঠাখিনি নমোৱাৰ পিছত টাৱাখনত আকৌ 3-4 টোপালমানকৈ ৰিফাইন তেল দিব। তাৰপিছত এচামুচমানকৈ পিঠাৰ মিশ্ৰণ দি ঠিক আগৰ দৰে ঢাকোনখন লগাই কম জুই 2 মিনিট সময়ৰ বাবে সিজিবলৈ দিব। পিঠাখিনি ঠিক আগৰ দৰে সাৱধানে লুটিয়াই দিব। আপাম টাৱাত বনোৱাৰ কাৰণে এই পিঠাটোক অপে বুলি কোৱা হয়। মই ভীমকলৰ সোৱাদেৰে নিজৰ মতে এই পিঠাটো বনাইছোঁ, সেয়ে এই পিঠাটোক মই ভীমকলৰ পিঠা নাম দিছোঁ।
ভীমকলৰ পিঠা প্ৰস্তুত হৈ গৈছে। এতিয়া চাহৰ লগত পৰিৱেশন কৰক। এই মিশ্ৰণটো যদি ফ্ৰিজত বনাই থোৱা থাকে তেনেহ'লে আলহী আহিলে গৰমে গৰমে এই পিঠা বনাই আলহীক আপ্যায়ন কৰিব পাৰিব। নাৰিকল আৰু ভীমকলৰ সোৱাদে এই পিঠাবিধৰ সোৱাদ দুগুণে বঢ়াই তোলে। বন্ধুসকল, নতুন ৰেচিপি এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।